জয় ষ্টুডেণ্টছ আজিৰ ভিডিঅ'খনত আমি ক্লাছ 6ৰ অসমীয়াৰ 10 নম্বৰ পাৰ্টটো চাম যাৰ নামটো আছে মহিয়সী হেলেন কেলাৰ ওকে গতিকে আজি আমি ইয়াৰে লেসনৰ কোৱেশ্চনটো চাম বাট বিফোৰ স্টাৰ্টিং দ্য ক্লাছ ওয়েলকাম টু মাই ইউটিউব চেনেল এক্সাম জ্যোতি এণ্ড লেটস স্টাৰ্ট দ্য ক্লাছ উইথ দ্য ফাৰ্ষ্ট কোৱেশ্চন প্ৰথম কোৱেশ্চনটো চাব খালী ঠাই পূৰ কৰা তো এইটো লিখি ল'ব আপোনালোকে খালী ঠাই পূৰ কৰোঁতে ইমান চনত দিল্লীৰ এখনৰ বিশেষ সভাত জৱাহৰলাল নেহৰুৱে ভাষণ দি থাকোঁতে এগৰাকী মহিলাই তেওঁ উটুটি স্পৰ্শ কৰি সকলোকে অবাক কৰিলে ঠিক আছে আৰু ইমান চনত 1880 চনত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ এক মধ্যবিত্ত পৰিয়ালৰ জন্ম হোৱা হেলেন কেলাৰ 1.5 বছৰ বয়সত নহয় মেনিনজাইটিছ ওকে এইটো বস্তু একেলগে দিব মেনিনজাইটিছ ওকে মেনিনজাইটিছ ৰোগত আক্ৰান্ত হৈছিল এইটো এটা বেমাৰ এইটো এটা ৰোগ হয় ওকে মেনিনজাইটিছ আৰু এই ৰোগটো আমাৰ কাৰ আছিল হেলেন কেলাৰ আৰু তেওঁৰ কেতিয়া কিমান হৈ আছিল বয়স 1.5 বছৰ ঠিক আছে মেনিনজাইটিছ তাৰ পিছত চাব নিস্বাৰ্থ আৰু পবিত্ৰ প্ৰেমেৰে অন্য লোক সকলৰ কল্যাণৰ কাৰণে কাম কৰা হেলেন কেলাৰৰ মৃত্যু হ'ল ইমান চনত ঠিক আছে 1968 ওকে নেক্সট চাব আপোনালোকে গ্ৰাহাম বেলে ভালকৈ উপলব্ধি কৰিছিল যে বিশেষ প্ৰয়োজন সম্পন্ন ব্যক্তিসকলৰ বাবে ধন বিততকৈ মৰম চেনেহ আৰু আত্মবিশ্বাসৰেহে বেছি প্ৰয়োজন ঠিক আছে নেক্সট কোৱেশ্চনটো চাব তলত আলোচনা কৰি উত্তৰ দিয়া লিখা সলিভানে গ্ৰাহাম বেলৰ পৰা শিকা কৌশলটোক অতি মৰমেৰে হেলেন কেলাৰকো শিকাই দিলে তো সুলিভান যে আছিল সুলিভান বুলি ইয়াত কাৰ কথা কোৱা হৈছে হেলেন কেলাৰৰ শিক্ষাদান কৰা শিক্ষয়িত্ৰীক গৰাকী কথা কোৱা হৈছে ঠিক আছে কাৰ কথা কোৱা হৈছে তো এইটো হেলেন কেলাৰ যোনে শিক্ষাদান কৰিছিল সেই শিক্ষয়িত্ৰীৰ কথা কৈছে ওকে তো সুলিভান বুলি ইয়াত কাক কোৱা হৈছে শিক্ষয়িত্ৰীক ঠিক আছে নেক্সট চাব সুলিভানে গ্ৰাহাম বেলৰ পৰা কি শিকিছিল সুলিভানে গ্ৰাহাম বেলৰ পৰা 18 কপনি ঠিক আছে 18 কপনি অনুভৱ কৰি মনৰ ভাৱ বুজি পোৱাৰ কৌশলটো শিকিছিল ওকে সুলিভানে হেলেন কেলাৰক কি শিকাইছিল সুলিভানে হেলেন কেলাৰক 18 কপনি অনুভৱ কৰি মানুহৰ মনৰ ভাৱ বুজি পোৱাৰ কৌশল শিকাইছিল ঠিক আছে দুটা বস্তু একেই হ'ব তথাপিও ওকে এতিয়া তলৰ শব্দবোৰ সন্ধি ভাঙি পঢ়া আৰু পঢ়ো আহা ঠিক আছে হিমাচলটো কি হ'ব হিম যোগ অচল ওকে বিদ্যালয় বিদ্যাযোগ আলয় হিমালয় হিম যোগ আলয় নহয় মনীন্দ্ৰ মণি যোগ ইন্দ্ৰ ঠিক আছে অতীন্দ্ৰিয় অতি যোগ ইন্দ্ৰিয় পৰীক্ষাটো পৰি যোগ ইচ্ছা ওকে পৰীক্ষা এইটো চাব এইটো হৰ্ষইকাৰ আছে না পৰি হৰ্ষই এইটো দীৰ্ঘই হৰ্ষই যোগ দীৰ্ঘই কি হ'ব দীৰ্ঘইকাৰ হ'ব ওকে সেইকাৰণে ৰথ হৰ্ষই দীৰ্ঘইকাৰ লাগিছে ওকে সেম ইয়াতে চাব এইটো অতীত হৰ্ষইকাৰ আৰু এইটো হৰ্ষই যোগ হৰ্ষই কি হৈছে দীৰ্ঘইকাৰ হৈছে হয়নে ওকে এটা মনোযোগ দিব তাৰ মানে হৰ্ষই যোগ দীৰ্ঘই হ'লেও দীৰ্ঘই হয় আৰু হৰ্ষই যোগ হৰ্ষই হ'লেও দীৰ্ঘই হয় নহয় এইবিলাক কিন্তু চাব লাগিব আপোনালোকে অত্যাচাৰ অতি যোগ আচাৰ যথেষ্ট যথাযোগ ইষ্ট যথাযুক্ত যথাযোগ উপযুক্ত আৰু নাবিকটো নৌ যোগ ই ওকে নৌ যোগ ই কি হ'ব নাবিক হ'ব আৰু ইয়াৰ লগত মোৰ আজিৰ ভিডিঅ'টো সমাপ্ত হ'ল নহয় আশা কৰিছোঁ আপোনালোকে বস্তুবিলাক বুজি পাইছে যদি ভাল পাইছে তে লাইক বাটন প্ৰেছ কৰিব আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ঠিক আছে আমাৰ নিয়াৰলি 99% ল'ৰা ছোৱালীকেইটা কি নকৰে লাইক বাটন প্ৰেছে নকৰে ওকে চ' এইটো বস্তু আপোনালোকে প্ৰেছ কৰিব যদি ভিডিঅ'টো ভাল পাইছে ঠিক আছে আৰু যিমান পাৰে শ্বেয়াৰ কৰিব কমেণ্টছ কৰি জনাব আৰু আপোনাক কি লাগে ঠিক আছে থেংক ইউ ফৰ ৱাচিং জয় হিন্দ